ভার বুলি ধরি বনোয়ারি তিরে উড়ি যায়। জনপ্রিয় অভিনেত্রী মৃদুলা বৰুৱা বাইদেউর জীবন সংগ্রামেরে আজিৰ ভিডিওটি প্রস্তুত কৰিছো। আপোনালোকৰো প্ৰিয় আছিল নে এগৰাকী জনপ্ৰিয় অভিনেত্রী? কত হেৰাল বাৰু? আহক মৃদুলা বৰুৱা বাইদেউর জীবন সংগ্রামৰ কিছু কথা জানো আজিৰ ভিডিওটির জৰিয়তে। ১৯৫৮ চনত শোণিতপুৰ জিলাৰ চতিয়াত জন্মগ্ৰহণ কৰা মৃদুলা বৰুৱা বাইদেউৰ বৰ্তমান বয়স হৈছে 65 বছৰ। অতি কম বয়সতে মৃদুলা বৰুৱা বাইদেউৱে অভিনয় ক্ষেত্ৰখনৰ সৈতে জড়িত হৈ পৰিছিল। মৃদুলা বৰুৱা বাইদেউৰ অভিনয় জীৱন আৰম্ভ হয় হেমন্ত দত্ত পৰিচালিত আৰু প্ৰমোদ বৰুৱা প্ৰযোজিত বুল ছবি উপপথৰ যোগেদি। কিন্তু এই ছবিখন 1980 চনতহে মুক্তি লাভ কৰিছিল। কিন্তু এই ছবিখনৰ পিছত অভিনয় কৰা ছবি মৰমী ছবিখন 1978 চনতেই মুক্তি লাভ কৰে আৰু তেতিয়াৰ পৰাই অভিনয়ৰ যাত্ৰা আৰম্ভ হয় মৃদুলা বৰুৱা বাইদেউৰ। যদিও তেতিয়ালৈকে জনপ্ৰিয়তা অৰ্জন কৰিব পৰা নাছিল মৃদুলা বৰুৱা বাইদেউৱে, 1982 চনত মুক্তি পোৱা বোৱাৰী ছবিখনেই আছিল মৃদুলা বৰুৱা বাইদেউৰ বাবে টাৰ্ণিং পইণ্ট। বোৱাৰী ছবিৰ পিছতেই 1983 চনত ছবিগৃহলৈ আহে ককা দেউতা, নাতি আৰু হাতী। এই দুয়োখন ছবিয়ে খুব জনপ্ৰিয়তা অৰ্জন কৰিছিল সেই সময়ত, আৰু তেতিয়াই এগৰাকী সুদক্ষ অভিনেত্ৰী হিচাপে প্ৰতিষ্ঠা লাভ কৰে মৃদুলা বৰুৱা বাইদেউৱে। আৰু তেতিয়াৰ পৰাই অভিনয়ৰ যাত্ৰা চলি থাকে 2007 চনলৈকে মৃদুলা বৰুৱা বাইদেউৰ। মৃদুলা বাইদেউৰ শেষৰখন ছবি আছিল 2007 চনত মুক্তি লাভ কৰা আহিৰ ভৈৰৱ। আহিৰ ভৈৰৱৰ পিছত মৃদুলা বৰুৱা বাইদেউ যেন হেৰাই গ'ল অভিনয় ক্ষেত্ৰখনৰ পৰা। পৰিয়ালৰ কিছু ব্যস্ততাৰ বাবেই অভিনয় ক্ষেত্ৰখনৰ সৈতে জড়িত নাছিল মৃদুলা বৰুৱা বাইদেউ। ইয়াৰ পিছতেই সুদীৰ্ঘ 15 বছৰৰ পিছত 2022 চনৰ ডিচেম্বৰ মাহত এখন চুটি ছবি গ্ৰাহ্য, এই ছবিখনত অভিনয় কৰিছে মৃদুলা বৰুৱা বাইদেউৱে। মৃদুলা বৰুৱা বাইদেউৰ পৰিয়াল সম্পৰ্কে কোনো ধৰণৰ স্পষ্টীকৰণ দেখিবলৈ পোৱা নাযায় কাৰণ তেখেত সদায় মিডিয়াৰ সাক্ষাৎকাৰৰ পৰা বিৰত থাকে। বহুতে এইটো প্ৰশ্ন কৰে যে আইমি বৰুৱা মৃদুলা বৰুৱাৰ জীয়ৰী নেকি, কিন্তু আপোনালোকক জনাও যে আইমি বৰুৱা মৃদুলা বৰুৱাৰ জীয়ৰী নহয়। মৃদুলা বৰুৱা বাইদেউৱে প্ৰডিউচাৰ তপব্ৰতা বৰুৱাৰ সৈতে বিয়াপাশত আবদ্ধ হৈছিল, কিন্তু বৰ্তমান তেখেতৰ স্বামীৰ বিয়োগ ঘটে। তেখেতৰ সন্তান সম্পৰ্কে কোনো ধৰণৰ তথ্য দেখিবলৈ পোৱা নাযায়।